DB Clapstick. নমস্কার সকলে আরম্ভ কৰিছে ডিবি নিউজ মই প্রাঞ্জল শর্মার আরম্ভ কৰিছো আমাৰ বিশেষ অনুষ্ঠান ডিবি ক্ল্যাপস্টিক এই অনুষ্ঠানটোত আজি আমি আহি উপস্থিত হৈছো জ্যোতি চিত্রবনত এক শুটিং স্থলীত আপোনালোকক জনাও আমাৰ এই বিশেষ অনুষ্ঠানটোত আপোনালোকৰ বাবে আমি লৈ আনিম মনোৰঞ্জন জগতৰ বিভিন্ন সমাহাৰ যেনে চুটি ছবি গানৰ ভিডিও আৰু ইতিমধ্যে আমি প্ৰমো দেখুৱাইছো আপোনালোকক আমাৰ এই অনুষ্ঠানটোত কি কি হ'ব সেই মৰ্মে আমি দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে সেয়া যি কি নহওক আজি আমি ক্ল্যাপষ্টিকত আপোনালোকক দেখুৱাম অহা নাট্যবৰ্ষত অতি আড়ম্বৰ পূৰ্ণভাৱে ৰাইজৰ মাজলৈ আহিবৰ বাবে প্ৰস্তুতি চলোৱা ব্যয়বহুল এখন থিয়েটাৰ অভিনন্দন থিয়েটাৰৰ কিছু তথ্য দিম কিন্তু আজি আমি নাটকৰ কথা আপোনালোকক নকওঁ আজি আপোনালোকক দেখুৱাম অভিনন্দন থিয়েটাৰৰ প্ৰমো শ্বুট বৰ্তমান সময়ত ভ্ৰাম্যমান থিয়েটাৰ জগততো প্ৰমো এক গুৰুত্বপূৰ্ণ অংশ হিচাপে বিবেচিত হৈছে আৰু প্ৰায় প্ৰতিখন থিয়েটাৰে নিজৰ নাটকসমূহৰ খবৰ ৰাইজক দিবৰ বাবে একোটা প্ৰমো সাজু কৰে আৰু সেই প্ৰমো ছ'চিয়েল মিডিয়াত আপোনালোকে পায় আৰু সেইধৰণে সাজু হৈছে অভিনন্দন থিয়েটাৰো অভিনন্দন থিয়েটাৰৰ তিনিখনকৈ নাটক তিনিজন যুৱনাট্যকাৰৰ আৰু সেই নাটককেইখনৰ প্ৰমোৰ শ্বুটিং ইয়াত চলি আছে আমি শ্বুটিংস্থলীৰ পৰা বিশেষ দৃশ্যাৱলী আপোনালোক দেখুৱাম আৰু বৰ্তমান ইয়াত উপস্থিত থকা প্ৰযোজকৰ পৰা শিল্পী কুশী ল'বলৈকে সকলোৰে সৈতে আপোনালোকক আমি চিনাকি কৰাই দি আমি কথা পাতিম তেখেতসকলে কি ধৰণেনো আগবাঢ়িছে কি ধৰণে সাজু হৈছে প্ৰমো কেনেকুৱা হ'ব সেই সন্দৰ্ভত আপোনালোকক জনাম আহক আমি শ্বুটিংস্থলীৰ ভিতৰলৈ সোমাই যাওঁ আৰু বৰ্তমান তেওঁলোকে কি ধৰণে সাজু হৈছে চাওঁ লগতে পৰ্যায়ক্ৰমে আমি তেখেতসকলৰ মনৰ বতৰা জানো শ্বুটিং অব্যাহত আছে কিছু দৃশ্যাৱলী আমি আপোনালোকক দেখুৱাইছোঁ আৰু এতিয়া কথা পাতিব বিচাৰিছোঁ অভিনন্দন থিয়েটাৰৰ যিগৰাকী প্ৰযোজক চিন্তুমণি শইকীয়া তেখেতৰ সৈতে আৰু লগতে আজি এই শ্বুটিংস্থলীত উপস্থিত আছে অভিনন্দন থিয়েটাৰত এইবাৰ হীৰা চন্দাল বুলি এখন বিশেষ নাটক লিখা নাট্যকাৰ অসমৰ নাট্যজগতৰ চিনাকিমুখ পল্লৱ পৱন বৰা তেখেতৰ নাটকখনৰো প্ৰমো শ্বুট চলি আছে দুয়োগৰাকীয়ে ইয়াতে আছে আমি দুয়োগৰাকীৰ সৈতে কথা পাতিব বিচাৰিছোঁ আৰু চিন্তুমণি শইকীয়া ডাঙৰীয়া দীৰ্ঘদিনে ভ্ৰাম্যমান থিয়েটাৰৰ সৈতে বিভিন্ন ধৰণে জড়িত হৈ আছিল আৰু শেহতীয়াভাৱে তেখেতে নিজে প্ৰযোজনা কৰিবলৈ ওলাইছে এখন ভ্ৰাম্যমান থিয়েটাৰ অভিনন্দন থিয়েটাৰ আমি অভিনন্দন জনাইছোঁ প্ৰথমতে প্ৰস্তুতি কি ধৰণে হৈছে আমি প্ৰমো শ্বুট অকণমান দেখুৱাইছোঁ যদিও কিছু দৃশ্যাৱলী আমি দেখুৱাব নোৱাৰোঁ গোপনীয়তাৰ কথা থাকে বিভিন্ন গতিকে তথাপিও প্ৰস্তুতি সম্পৰ্কে অকণমান জানিব বিচাৰিছোঁ যিহেতু প্ৰমো শ্বুট আৰম্ভ হৈ গৈছে ইতিমধ্যে বৰ্তমান আমাৰ প্ৰস্তুতি মোটামুটি চলি আছে আৰু হৈ আছে বহুতখিনি হ'লগৈ বৰ্তমান এতিয়া আমাৰ 26 তাৰিখৰ পৰা আপোনাৰ প্ৰমো শ্বুট চলি আছে 26, 27 আজি 28 তিনিদিনে আমি প্ৰমো শ্বুট কৰি আছোঁ আমাৰ তিনিজন বিশেষ যুৱ নাট্যকাৰ আমাৰ যুৱ নাট্যকাৰ তিনিখন নাটক আমাৰ ৰাজদীপৰ বেনামী পিয়া পল্লৱ পৱনৰ হীৰা চন্দাল আৰু প্ৰণৱ বৰুৱাৰ আপোনাৰ নৰ্তকী নন্দিতা তিনিখন নাটকে ৰাইজক এটা সোৱাদ দিব বুলি আমি আশা কৰি আমাৰ অভিনন্দন থিয়েটাৰসমূহ অসমবাসী ৰাইজৰ আমি সহায় সহযোগিতা পাম বুলি আশাবাদী আমি বহুত মানে কষ্ট বহুত মানে বহুত আশা এটা আছিলে মনত যে ভ্ৰাম্যমান থিয়েটাৰৰ লগত বহুত দিনে জড়িত হৈ আছোঁ বহুত মানে থিয়েটাৰ আহ্বায়ক সমিতিৰ পৰা আদি কৰি তেনেকৈ বহুত থিয়েটাৰৰ লগত জড়িত হৈ নিজে মোৰ এজন বন্ধু আছে খনিন তালুকদাৰ বুলি দুইজনে আমি আলোচনা কৰি দুইজনে লগ লাগি আমি এখন নতুনকৈ থিয়েটাৰ খোলা আৰম্ভ কৰিছোঁ অসমবাসী ৰাইজলৈ আমি 2023-24 বৰ্ষৰ পৰা আগবঢ়াই নিম থিয়েটাৰখন গতিকে সমূহ অসমবাসী ৰাইজৰ সহায় সহযোগিতাৰ লগতে আমাক আশীৰ্বাদ কৰিব বুলি আমি আশা ৰাখিলোঁ নিশ্চিতভাৱে আৰু যিহেতু ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিভিন্ন প্ৰচাৰ আমি দেখিছোঁ অভিনন্দন থিয়েটাৰৰ আৰু পোষ্টাৰ মুকলি হৈছে আৰু পোষ্টাৰত আমি নাটককেইখন সন্দৰ্ভত জানিছোঁ পল্লৱ পৱন বৰা আছে ইতিমধ্যে বৰ্তমান এই চলিত নাট্যবৰ্ষতো বহুকেইখন ভ্ৰাম্যমান থিয়েটাৰত আপোনাৰ নাটক দৰ্শকে উপভোগ কৰি খুব ভাল ৰিভিউ দিছে আৰু ব্যক্তিগতভাৱে আমিও আপোনাৰ নাটক চাই আমি খুব ভাল পাইছোঁ গতিকে হীৰা চন্দালৰ প্ৰমো শ্বুট ইয়াত দেখা পাইছোঁ হীৰা চন্দাল নাটকখন কেনেকুৱা হ'ব অকণমান আভাস দৰ্শকক আজিয়ে দি দিব নেকি
পাৰি অকণমানকৈ দিব পাৰি আৰু আচলতে চন্দালৰ ওপৰত এখন নাটক লিখিম বুলি বহুদিনৰ এটা ইচ্ছা আছিলে আৰু মানে কি তেনেকুৱা ধৰণৰ আৰ্টিষ্টো পাব লাগে আৰু অভিনন্দন থিয়েটাৰ এটা খুব মানে এটা গোটেই ইয়ং ষ্টাফ প্ৰযোজকৰ পৰা আমাৰ আৰ্টিষ্ট ৰাইটাৰ গোটেইখিনি আছে গতিকে আৰু ৰাজকুমাৰ আছে অসমৰ জনপ্ৰিয় অভিনেতা গতিকে মই ভাবিলোঁ যে ৰাজকুমাৰক লৈ পেলাই মই ইমান দিনে ভাবি থকা এটা কনচেপ্ট ৰাইজৰ মাজলৈ যদি আগবঢ়াই দিওঁ ভাল লাগিব অকণমান ব্যতিক্ৰমী হ'ব এজন চন্দালৰ জীৱনৰ ওপৰত হ'ব তেওঁৰ প্ৰেম তেওঁৰ সংঘাত পাৰিবাৰিক কিছুমান ঘটনাও থাকিব কিছুমান ছাছপেন্স থাকিব ইম'শ্যনছ থাকিব তেনেকৈ ভাবি পেলাই হীৰা চন্দালখন সজাই আছোঁ নাজানো কি হয় বৰ্তমান প্ৰমোশ্যন চলি আছে আমাৰ নাটকৰ তিনিদিন ধৰি কৰি আছে অসমৰ জনপ্ৰিয় পৰিচালক ৰাজেশ ভূঞাদেৱে পৰিচালনা কৰিছে প্ৰমুখেতাৰ আৰু সুমন দুৱৰাদেৱে কেমেৰা কাম কৰিছে ডি অ' পি তেখেত আৰু খুব মই আশাবাদী নাটকখন লৈ আৰু ষ্টাফটো এবাৰ আমাৰ খুব ভাল অভিনন্দনৰ ৰাজকুমাৰ আছে তেখেতৰ কথা ক'বই নালাগে একচনাৰ হিচাপে তেওঁ প্ৰতিষ্ঠিত প্ৰিয়ম পল্লৱী ভাস্কৰ বৰ্মন শংকৰ ৰাজখোৱা নিৰঞ্জন দাস গোটেই এটা শক্তিশালী টীম লৈ পেলাই আগবঢ়া হৈছে আৰু এই নাটকখনক লৈ মই আশাবাদী আৰু ভাবোঁ অকণ ব্যতিক্ৰমী চিন্তাৰে নাটকখন সজাইছোঁ নাজানো কিমান দূৰ আগবাঢ়ি যাব পাৰোঁ ৰাইজে মৰম কৰিলে ভাল লাগিব নিশ্চয় আমাৰো আশা অভিনন্দন থিয়েটাৰৰ এইবাৰৰ যি প্ৰযোজনা সেয়া দৰ্শকে আঁকোৱালি লওক আমি আৰু অকণমান দৃশ্যাৱলী চাওঁ পৰৱৰ্তী সময়ত আমি চেষ্টা কৰিম প্ৰিয় দৰ্শক অন্য যি কুশীলভ আছে ইতিমধ্যে উল্লেখ কৰিছে সুমন দুৱৰা আছে প্ৰমোশ্যুটৰ কেমেৰাত আৰু ৰাজেশ ভূঞা পৰিচালনা কৰি আছে যদি সম্ভৱ হয় যথেষ্ট ব্যস্ত তেখেতসকল যদি সম্ভৱ হয় তেখেতসকলৰো মনৰ বতৰা কিছু ল'ম আৰু মূল নায়ক যাক লৈ আচলতে হীৰা চন্দাল ডিজাইন কৰিছে ৰাজকুমাৰ আমি ৰাজকুমাৰৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম প্ৰিয় দৰ্শক কিছু সময় পূৰ্বে নাট্যকাৰ পল্লৱ পৱন বৰাই উল্লেখ কৰিছিল যে প্ৰমোশ্যুট ডিৰেকশ্যন কৰি আছে আমাৰ তেনে চিনাকি এগৰাকী ব্যক্তি ৰাজেশ দাৰ ৰাজেশ ভূঞা আৰু ৰাজেশ দাৰ পৰিচালনাত কৰা যিসমূহ কাম সেই কামসমূহত আমি কিছু ব্যতিক্ৰম আপুনি আমি দৃষ্টিভংগী দেখা পাওঁ গতিকে থিয়েটাৰৰ প্ৰমোশ্যুট আৰু সেই কামখিনি ৰাজেশ দাই কি ধৰণে আগবঢ়াই নিছে ৰাজেশ দাৰ মুখেৰে জানিব বিচাৰিছোঁ ৰাজেশ দা এইবাৰ ভ্ৰাম্যমান নাট্য জগতত আপোনাৰ পৰিচালিত বহুকেইখন নাটকে খুব জনপ্ৰিয়তা লাভ কৰিছে এইবাৰ আমি দেখিছোঁ প্ৰমোশ্যুটত গতিকে এই প্ৰমোটকেইটা ডিজাইন কৰাৰ ক্ষেত্ৰত কি ধৰণে দৰ্শকে নাটকখন সন্দৰ্ভত আভাস পাব কি ধৰণে ডিজাইনিংটো কৰিছে প্ৰথমতে আচলতে গোটেই নাটকখনৰ আভাসটো দি দিবলৈ আমি এতিয়া নোৱাৰোঁ কিন্তু নামটো এটা খুব সুন্দৰ নাম এট্ৰেক্টিভ নাম হীৰা চন্দাল নামটো শুনোতেই এটা বেলেগ ধৰণৰ অগতানুগতিক নাম যেন লাগিছে আৰু সেই তেনেকুৱা ধৰণৰ এজন চন্দালৰ ওপৰতে কাহিনী আৰু ইয়াত চন্দালৰ ওপৰতে কাহিনী যদিও এটা প্ৰেম কাহিনীও সোমাই আছে খুব সুন্দৰকৈ ঘাট প্ৰতিঘাটৰ কথাও আছে আৰু প্ৰমোটো বনাওঁতে মই বিশেষকৈ এইটোৱেই মানে গুৰুত্ব দি বনাইছোঁ যাতে প্ৰমোটো এট্ৰেকশ্যন এটা হয় আৰু মানুহে যাতে প্ৰমোটো চাই অকণমান আভাস পায় নাটকখনো কেনেকুৱা হ'ব অডিয়েঞ্চক যাতে প্ৰমোটো দেখুৱাই আমি অকণমান আকৃষ্ট কৰিব পাৰোঁ নাটকখনৰ প্ৰতি সেইখিনি কথাতে গুৰুত্ব দিছোঁ শুভেচ্ছা জনাইছোঁ ৰাজদা প্ৰমোটো নিশ্চয় ভাল হ'ব আমি প্ৰমোটো ৰিলিজ হোৱাৰ পিছত চাবলৈ পাম প্ৰিয় দৰ্শক আমি ৰাজদাৰ সৈতে কথা পাতিছোঁ আৰু যিহেতু শ্বুট চলি আছে মূল যিগৰাকী অভিনেতা ৰাজকুমাৰ তেওঁ শ্বুটিঙত ব্যস্ত আৰু তেওঁৰ শ্বুটিং শেষ হোৱাৰ পিছত তেওঁৰ মন্তব্য আপোনালোকলৈ আগবঢ়াম তেতিয়ালৈকে আৰু কিছু দৃশ্যাংশ চাই লওক আৰু এইবাৰ আমি কথা পাতিব বিচাৰিছোঁ নাট্যকাৰ প্ৰণৱ বৰুৱাৰ সৈতে চুম্বক নাটকেৰে ভ্ৰাম্যমান জগতত খোজ দিছিল প্ৰণৱ বৰুৱাই আৰু চলিত নাট্যবৰ্ষতো তেওঁৰ একাধিক নাটকে দৰ্শকক আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে সেয়া অসুৰেই হওক বা গোন্ধেই হওক আৰু এই অভিনন্দন থিয়েটাৰত তেখেতে এইবাৰ লিখিছে নৰ্তকী নন্দিতা এইবাৰ নাটকখন কেনেকুৱা হ'ব কাৰণ চুম্বক আৰু অসুৰত আমি বেলেগ ধৰণৰ কিছু ফ'ক এলিমেণ্টছ পাইছিলোঁ গোন্ধখন আকৌ অকণমান চাইক'লজিকেল থ্ৰিলাৰ গতিকে এইখনত আমি কি ধৰণৰ আশা কৰিব পাৰোঁ আৰু নামটোৱে এটা ইংগিত এটা দিছে যে নন্দিতা নামৰ কোনোবা কেৰেক্টাৰক লৈ গতিকে কি ধৰণে সজাইছে এইখনতো লোকসংগীত লোকনৃত্যৰ পৰিভৰত অত্যন্ত থাকিব আৰু নাটকখনৰ বেছটোৱে হ'ল লোকনৃত্যৰ ওপৰত বিভিন্ন আমাৰ নৃত্যশৈলী আছে সত্ৰীয়া তাৰপিছত কথক আমাৰ নহয় কথকটো বাহিৰৰ তথাপি সকলো নৃত্যত পাৰদৰ্শী এজনী ছোৱালীৰ জীৱন গাথা যি জীৱনত এটা বিশেষ জাতি বুলি কোৱা নাই মানে বিশেষ ধৰণৰ জাতি নহয় চৰি বিশেষ ধৰণৰ মানুহ বেয়া পায় কিন্তু সেই মানুহটোৰ লগতে জীৱনটো কটাবলগীয়া হয় কটাবলগীয়া হোৱাৰ পিছত তাইৰ জীৱনটোত কি কি সংঘাত আহে সেই নৰ্তকী নন্দিতা সেই নৃত্যশিল্পীগৰাকীয়ে কিদৰে যুঁজে জীৱনটোৰ সৈতে নিজৰ সপোনৰ সৈতে নিজৰ নতুনকৈ পতা ঘৰখনৰ সৈতে সেয়া এটা কাহিনী এখন ঘৰৰ কাহিনী মুঠতে
ভাল লাগিব, এইখন নাটকও ভাল হওক। আৰু আমি আজি আৰম্ভণিতে কৈছিলোঁ নাটকৰ কথা বিশেষ নাপাতোঁ যিহেতু প্ৰম' শ্বুট চলি আছে আৰু আপোনাৰ নাটকৰো প্ৰম' শ্বুট চলি আছে। আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ, নৰ্তকী নন্দিতাও দৰ্শকে আদৰি লওক আৰু বহুত সময় আছে মানে আখৰালৈকে, তেতিয়া আমি আৰু হয়তো খবৰ কিছুমান আমি লাভ কৰিম, দিবলৈ সক্ষম হ'ম। অভিনন্দন জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, আমি অভিনন্দন থিয়েটাৰৰ যি প্ৰম' শ্বুটস্থলী তাত উপস্থিত আছোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ এই প্ৰম' শ্বুটৰ বিভিন্ন দিশ, আমি কথা পাতি আছোঁ তেখেতসকলৰ সৈতে আৰু আমি অনুষ্ঠান সামৰিবলৈ হৈছে। আৰু অনুষ্ঠান সামৰাৰ পূৰ্বে আমি আপোনালোকক ৰাজকুমাৰৰ মূল যিগৰাকী নায়ক এইবাৰ অভিনন্দন থিয়েটাৰত চুক্তিবদ্ধ হৈছে, সুদৰ্শন অভিনেতা ৰাজকুমাৰ, নৃত্য আৰু একশ্যনত এগৰাকী অতি পাকৈত আৰু খুব ধুনীয়া অভিনয় কৰিব পৰা এগৰাকী সুদক্ষ অভিনেতা ৰাজকুমাৰ। ৰাজকুমাৰৰ মন্তব্য আমি আপোনালোকক শুনাম, কিছু দৃশ্য পুনৰ দেখুৱাব বিচাৰিছোঁ। আৰু শ্বুটটো শেষ কৰি মেকআপ আঁতৰা এয়া জনপ্ৰিয় অভিনেতা ৰাজকুমাৰ আমাৰ সৈতে। আজি প্ৰম' শ্বুট আছিল, আৰু প্ৰম' শ্বুটত সাধাৰণতে কিছু প্ৰত্যাহ্বানী কাৰণ থাকে। প্ৰম'টোৰে বহুত আভাস দিবলগীয়া হয় আৰু গোপনীয়তা ৰক্ষা কৰিবলগীয়া হয় যাতে মূল কাহিনীও গম নাপায় আৰু দৰ্শক আকৰ্ষিতও হয়। ৰাজেশ ভূঞাৰ পৰিচালনাত, সুমন দুৱাৰাৰ কেমেৰা আৰু নাট্যকাৰতো আছে এই নিৰ্দিষ্ট যি নিৰ্দেশনা বুলি, এই মুহূৰ্তৰ অনুভৱটো কি? হয়, মই তিনিখন নাটকে ভাল নাটক, আমি তিনিখন নাটকৰে কনচেপ্টটো ইতিমধ্যে গম পাইছোঁ। ৰাজদীপৰ আছে বেৰামী প্ৰিয়া, পল্লৱ পৱনৰ আমাৰ এইখন হীৰাচান্দা, আৰু লগতে প্ৰণৱ বৰুৱাৰ আছে এখন, সেইখনৰ নাম হ'ল নৰ্তকী নন্দিতা। তিনিখন খুব ধুনীয়া নাটক, নাটকৰ আমাৰ কনচেপ্টবিলাক কৈছে। আজি আমাৰ শ্বুট হ'ল ধুনীয়াকৈ, প্ৰম' শ্বুট, আৰু এতিয়া শ্বুট শেষৰ পিছত অলপ ভাগৰুৱা হৈ আছোঁ, দুই তিনিদিন ধৰি হৈ আছে আমাৰ শ্বুট, খুব ভাল লাগিছে কৰি কিনে। শুভেচ্ছা থাকিল, অনাগত সময়ত নাটকখন ভাল হ'ব। নিশ্চয় নিশ্চয়। ডিবি ক্ল্যাপস্টিক।